চিনেমাৰ শ্বুটিঙৰ বাবে মৃত্যু তিনিমহীয়া শিশুৰ। শিশুটিক ঠাণ্ডাত নদীৰ পাৰত উদংগাৰে কৰাইছিল শ্বুটিং। শ্বুটিঙৰ পাঁচদিন পিছতেই মৃত্যু হয় নৱজাতকৰ। চেমখৰ চিনেমাখনত লোৱা তিনিমহীয়া শিশুটোৰ মৃত্যু। পানীমূৰৰ জলপ্ৰপাতৰ পাৰত উদং গা হোৱাৰ বাবে ঠাণ্ডা লাগিল কণমানি তিনিমহীয়া শিশুটিৰ, যাৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। জানিব পৰা মতে নৱজাতকৰ খুব সোনকালে ঠাণ্ডা লাগি হাইপ'থেৰ্মিয়া হয়, যাৰ ফলত শ্বুটিঙৰ পাঁচদিনৰ পিছতেই নৱজাতকটিৰ মৃত্যু ঘটে। গৰম কাপোৰ পিন্ধাই লোৱা হলে এনে ঘটনা নঘটিল হয় বুলি মন্তব্য কৰিছে বিশেষজ্ঞ মহলে। অলপ সাৱধান হলে এই কৰুণ ঘটনা সংঘটিত নহলহেঁতেন বুলিও কৰিছে মন্তব্য। উল্লেখ্য যে এই চিনেমাখন হৈ যোৱাৰ বহুদিনৰ পিছতহে পোহৰলৈ আহিছে এই হৃদয় বিদাৰক ঘটনাটো। সংবাদ মাধ্যমৰ আগত শিশুটিৰ পিতৃ মাতৃয়ে ব্যক্ত কৰিছে এই ঘটনা। গাঁৱৰ সহজ সৰল মানুহ, ডাঙৰ মানুহে বিচাৰিলে শ্বুটিঙৰ বাবে, তেওঁলোকেও ইমান কথা ভবা নাছিল। কিন্তু যোনে নিছে শ্বুটিঙৰ বাবে, তেওঁৰ এইটো নৈতিক দায়িত্ব আছিল যে নৱজাতকটোৰ স্বাস্থ্যৰ প্ৰতি নজৰ দিয়া। অকল নিজৰ লাভালাভৰ বাবেই এইদৰে এটি ফুলকুমলীয়া তিনিমহীয়া নৱজাতকক মৃত্যুৰ মুখলৈ ঠেলি দিলে। এই ঘটনাই সমগ্ৰ অঞ্চলটোতে শোকৰ ছাঁ পেলাইছে। উল্লেখ্য যে উক্ত চিনেমাখনত নৱজাতকটিক লৈ অভিনয় কৰিছিল অভিনেত্ৰী আইমী বৰুৱাই। আইমী বৰুৱা অসমৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ পত্নী।